নমস্কাৰ, মই সুমন্ত তোমালোকৰ বাবে আজি লৈ আনিছোঁ অন্তিম জ্যোতি কবি ৰঘুনাথ চৌধুৰী পাঠটোৰ কিছু চমু প্ৰশ্নোত্তৰ। যদি কোনোবাই নতুনকৈ মোৰ ভিডিঅ' চাই আছা, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা, লগতে বেল আইকনটো অন কৰি দিবা যাতে মই ভিডিঅ'বোৰ তোমালোকে প্ৰথমতে পোৱা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে কমেণ্ট কৰি কোৱা যে আমাক দীঘল দীঘল প্ৰশ্ন উত্তৰবোৰ লাগে, কিন্তু তাৰ বাবে মই দুখিত, কাৰণ লং কুৱেশ্যন দিয়াটো সম্ভৱ নহয়, কাৰণ ইমান টাইপিং কৰাটো সম্ভৱ নহয়। সেইবাবে এবাউটত মোৰ ইনষ্টাগ্ৰাম লিংক দিয়া আছে, ইনষ্টাগ্ৰামটো ফ'ল' কৰি দিবা আৰু লগতে তাত মেছেজ কৰিবা, পাৰিলে মই তোমালোকক ভিডিঅ' কৰি লং কুৱেশ্যনসমূহৰ প্ৰশ্ন উত্তৰ দিবলৈ চেষ্টা কৰিম। ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। অতি চমু প্ৰশ্নোত্তৰ। 1. অসমীয়া সাহিত্যত বিহগী কবি বুলি কাক কোৱা হয়? উত্তৰ, অসমীয়া সাহিত্যত বিহগী কবি বুলি ৰঘুনাথ চৌধুৰীক কোৱা হয়। 2. ৰঘুনাথ চৌধুৰী কোনখন কাকতৰ সহকাৰী সম্পাদক আছিল? উত্তৰ, ৰঘুনাথ চৌধাৰী জোনাকী আলোচনী কাকতৰ সহকাৰী সম্পাদক আছিল। 3. ৰঘুনাথ চৌধাৰী সাদৰী কাব্যগ্ৰন্থত সন্নিৱিষ্ট কৰা কবিতাসমূহ কোনটো স্তৰত ৰচনা কৰা? উত্তৰ, ৰঘুনাথ চৌধাৰীৰ সাদৰী কাব্যগ্ৰন্থত সন্নিৱিষ্ট কৰা কবিতাসমূহ ৰোমান্টিক যুগত ৰচনা কৰা। 4. ৰঘুনাথ চৌধাৰীৰ কেতেকী কাব্যগ্ৰন্থত কিমান চনত প্ৰকাশ পায়? উত্তৰ, ৰঘুনাথ চৌধাৰীৰ কেতেকী কাব্যগ্ৰন্থখন 1918 চনত প্ৰকাশ পায়। 5. ৰঘুনাথ চৌধাৰীৰ প্ৰথম আৰু দ্বিতীয় কবিতাটোৰ নাম কি? উত্তৰ, ৰঘুনাথ চৌধাৰীৰ প্ৰথম কবিতাটোৰ নাম হ'ল সাদৰী আৰু দ্বিতীয় কবিতাটোৰ নাম হ'ল দহী খতৰা। 6. অন্তিম জ্যোতি কবিতাটি ৰঘুনাথ চৌধাৰীৰ কোনখন কবিতা পুথিৰ অন্তৰ্গত? উত্তৰ, অন্তিম জ্যোতি কবিতাটি ৰঘুনাথ চৌধাৰীৰ দহী খতৰা কবিতা পুথিৰ অন্তৰ্গত। 7. ৰঘুনাথ চৌধাৰীক বিহগী কবি বুলি কিয় কোৱা হয়? উত্তৰ, ৰঘুনাথ চৌধুৰীয়ে চৰাইক বিষয়বস্তু হিচাপে লৈ কবিতা লিখিছিল বাবে তেওঁ বিহগী কবি বুলি কোৱা হয়। 8. ৰঘুনাথ চৌধাৰীৰ জন্ম ক'ত হৈছিল? উত্তৰ, ৰঘুনাথ চৌধাৰীৰ 1801 শকৰ 6 মাঘত কামৰূপ জিলাৰ মুকালমুৱাৰ ওচৰৰ লাওপাৰা গাঁৱত জন্ম হৈছিল। 9. ৰঘুনাথ চৌধাৰীৰ জন্ম কেতিয়া হৈছিল? উত্তৰ, ৰঘুনাথ চৌধাৰীৰ জন্ম 1879 চনত হৈছিল। 10. ৰঘুনাথ চৌধাৰীয়ে কোনখন কাকতেৰে কবিতা লিখিবলৈ লৈছিল? উত্তৰ, ৰঘুনাথ চৌধাৰীয়ে জোনাকী কাকতেৰে কবিতা লিখিবলৈ লৈছিল। 11. ৰঘুনাথ চৌধাৰীৰ গল্প পুথি দুখনৰ নাম লিখা। উত্তৰ, ৰঘুনাথ চৌধাৰীৰ গল্প পুথি দুখনৰ নাম হ'ল মনাই বৰাগী আৰু পচতীয়া। 12. ৰঘুনাথ চৌধাৰীয়ে কেতিয়া ইহলীলা সম্বৰণ কৰে? উত্তৰ, ৰঘুনাথ চৌধাৰীয়ে 1968 চনত ইহলীলা সম্বৰণ কৰে। 13. ৰঘুনাথ চৌধাৰীৰ কবিতা পুথি দুখনৰ নাম লিখা। উত্তৰ, ৰঘুনাথ চৌধাৰীৰ কবিতা পুথি দুখনৰ নাম হ'ল সাদৰী আৰু নৱমল্লিকা। 14. ৰঘুনাথ চৌধাৰীৰ মাক দেউতাকৰ নাম কি আছিল? উত্তৰ, ৰঘুনাথ চৌধাৰীৰ মাকৰ নাম হ'ল দয়ালতা চৌধাৰী আৰু দেউতাকৰ নাম হ'ল ভোলানাথ চৌধাৰী। 15. তথা অন্তিমটো প্ৰশ্ন উত্তৰ হ'ল, ৰঘুনাথ চৌধাৰী কোন যুগৰ কবি? উত্তৰ, ৰঘুনাথ চৌধাৰী ৰোমান্টিক যুগৰ কবি।